First price, 4 lakh taka, second price, 2 lakh, tarpor 1 lakh, dhe price ase kibar. Asu Hibohagor or Pohugorot, aru eta pukhuri kinar asu, pukhuri tu hol 350 bigha mati eta pukhuri. E pukhurit masor min balan korise e dada hate. Dada Bhaskor apunak swagatam janaisu. Kiman jon manu ase min palon? Sajon, actually moi angling tour khetot he, events khetot he moi asu. Ibhage min palon korise dada hate. Dada hate ase. So mane ajikali ki hoise mo apunak video tu kora eta uddeshyo hol. Agro tourism jitu bostu concept ahise etia hoilok. Fishery logot jene eta fishing competition ta hoise, so teiloke eta arambho koise fishing competition. Porom he competition tu bikhoye dekhailo apunalok. So competition tu ase 27 tarikh 27 agostot deobare ase sign out par 2ta bojal lake entry fees hol 25 taka. Interesting hol first prize 4 lakh taka, second prize 2 lakh, tarpor 1 lakh, dhe prize ase kibak. Total hol 10 lakh taka prize money. Yate last date hol 22 August bhitor apunloke mane joining koribo lagibo aru jogajogor number lag moi diet hoisu. Yate eta kotha hol eta ticketot apunloke edal rod anibo paribo jital mane fishing kora jital boroki thake hela anibo paribo. Yate 4.5 ghonta bhitor apunloke jiman pare himane mas dhoribo paribo. Dhoilok mane 10ta mas dhoile 10ta dhoile. Kintu tar bhitor ko dangor weightor mas tu jar hobo teo pabo first puraskar 4 lakh dhoilok. He jonore bole second price mane second weightor mas tu teore hol to teo pabo 3 lakh 3 gutekhini mane paisa ejono nibo pariat. So concept tu hol hetu apunloke yate ahibo jogajog koribo. Aru aji e video tu kora uddeshyo hol dhoilok jitu apna agro tourism amar ahise jitu tourism or logot related koise e pohugor khon eta jitu hetu pohugor khon hol amar eta historical site hoy jitu amar develop koribo lage tourism spot koribo lage so hei idea loise Bhaskor da hate Bhaskor da e pohugor khon bikhoy koman janoksun jitu bar competition tu hoise competition tel ke jogajog koribo manu ahibo tar pra pohugor khon keneke develop hobo apnake ki korim bhabise actually pohugor khon kobole gola archaeological under eta historical monument se hoy rajar dinot nirman kora amar sagadeo ruddhinga debe nirman kora আপনার বহু পক্ষী যেখানে সংরক্ষণ এই সংরক্ষণের বাবে এই পহুগড়টা নির্মাণ করেছিল ফার্স্ট এশিয়ার ফার্স্ট জু হয় এই হিস্ট্রিত উল্লেখ করা হয়েছে যে এশিয়ার এখন প্রথম চিড়িয়াখানা কথাটা হয়েছে কি এই পহুগড়খনের বিষয়ে আমার শিবসাগরতে বহু মানুষে মানে পরিচিত নহয় আর এই পহুগড়খনের বিষয়ে পরিচিত করাই দিবর মই এই ইভেন্টসটো মানে ওচৰ পাজৰ যিখিনি আমাৰ দাঁতিকাষৰীয়া ৰাজ্য আছে আৰু তেওঁলোকেও যাতে গম পাওক আৰু তেওঁলোকো আহক কমিউনিকেশ্যনটা হ'ব আমাৰ তেওঁলোকৰ লগত আৰু শিৱসাগৰখন কেনেকুৱা কি ইয়াৰ বিষয় কি শিৱসাগৰত কি কি আছে সকলোখিনি তেওঁলোকে জানিব আৰু আমাৰ এতিয়া যথেষ্ট বাহিৰৰ পৰা মোৰ লগত কণ্টেক্টো কৰিছে কৰ্ণাটকা ঝাৰখণ্ড মহাৰাষ্ট্ৰ দিল্লী বহু জেগাৰ পৰা বুকিঙো কৰিছে আহিব আহিব অ মানে গোটেই অল ইণ্ডিয়া বুকিং কৰিছে অল ইণ্ডিয়াৰ পৰা মানুহ আহিব হয় হয় সো দেখে গোটেই ভাৰতৰ পৰা মানুহ আহিব সো আমাৰ ইয়াতো যিমানখিনি মানুহ আছে তেওঁলোকো যোগাযোগ কৰক আৰু আহি জইন কৰক ইয়াতে যিমান পাইছে মানে লাষ্ট ডেট হ'ল 22 তাৰিখ তো তাৰ আগত আপোনালোকে জইন কৰি লওক এতিয়া পহুগড়খন ডেভেলপ কৰিব লাগিব প্ৰথম কথা শিৱসাগৰখন টুৰিজিমত আৰু ডেভেলপ কৰিব লাগিব মানে ষ্টেপ যিটো ষ্টেপত মানে শিৱসাগৰখনৰ টুৰিজিম আৰু ডেভেলপ হ'ব সো পাৰ্মিশ্যন চাৰ্মিশ্যন সকলো আপোনালোকৰ হৈ গৈছে হয় হয় এই পাৰ্মিশ্যনবিলাক কোনে দিয়ে এইবিলাকৰ ক্ষেত্ৰত মই এইবিলাকৰ ক্ষেত্ৰত একচুৱেলি আমাৰ উপায়ুক্ত মহোদয়ে দিয়ে এছ পি ছাৰ আৰু আমাৰ ডি চি ছাৰৰ লগত মই কনচাল্ট কৰিছোঁ আৰু ফিচাৰী ডিপাৰ্টমেণ্টৰ ডি অ' ছাৰৰ লগত কনচাল্ট কৰিছোঁ তেওঁলোকক মই এপ্লিকেশ্যন কৰিছিলোঁ ৰিকুৱেষ্ট কৰিছিলোঁ আৰু তেওঁলোকে এই ইভেণ্টছটো খুব মানে সাপোর্ট কৰিছে আৰু মোক পাৰ্মিশ্যনটো দিয়াৰ কাৰণে মই আগবাঢ়িছোঁ কল কথা হ'ল এনেকুৱা বস্তুবিলাক চাওক তেওঁলোকে আহি শিৱসাগৰ থাকিব শিৱসাগৰ টুৰিজমটো ডেভেলপ হ'ব চ' আমি ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰক শ্বেয়াৰ কৰিলে বাকী সকলো ৰাইজে গম পাব আপোনাৰ এটা শ্বেয়াৰে বেলেগেও গম পাব আৰু এনেকুৱা ধৰণৰ ষ্টেপ যিহেতু এইটো আপাৰ আছামত এতিয়া ডাঙৰ হৈছে ন ইভেণ্ট এইটো ইমান টকাৰ ইমান ডাঙৰকৈ এটা ইভেণ্ট হোৱা নাই হোৱা চ' এনেকুৱা এটা ডাঙৰ ইভেণ্ট আমাৰ ইয়াত হৈ আছে আমি সেইকাৰণে নিজে গৌৰৱান্বিত চ' আহিম সেইদিনাও আপোনালোকক ভিডিঅ' দেখাম আৰু আজিও কৰি দেখালোঁ যাতে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি গম বেলেগ ৰাইজকো জনাব পাৰে ইয়াৰ বিষয়ে যে এনেকুৱা এটা ইভেণ্ট হৈ আছে আৰু এইফালে যিহেতু অভিজ্ঞজন আছে যোনে জানে মাছৰ টেকনিক মাছ ধৰা 16 কেজি ডাঙৰ চাইজ ন 16 কেজি হৈছে আৰু হয় ইয়াত ডাঙৰ মাছ আপুনি কৈছে বহুত ডাঙৰ ডাঙৰ মাছ আছে কি কি স্পিচিছৰ ডাঙৰ আছে আপোনাৰ মতে ইয়াত স্পিচিছ মানে আপোনাৰ ইয়াত শুনামতে ধৰি লওক বৰালি আছে বৰালি মিনিমাম 10 কেজি প্লাছে আছে বুলি কৈছে প্লাছ আছে ত' সেইটো ধৰিবলৈ হ'লে চবৰ কাৰণে দানা বেলেগ চবৰ কাৰণে দানা চব স্পিচিছ কাৰণে বেলেগ বেলেগ দানা বৰালি ধৰিবলৈ হ'লে কি ডাঙৰ লাগিব চিক্ৰেট হয় কৈ দিয়ক এইটো বৰিয়লা লাগিব নহ'লে কেঁচু কেঁচু অ'কে আপোনাৰ ষ্ট্ৰেটাজি কি হ'ব ইয়াত সেইটো হিচাপত মানে কথাটো হ'ল আপোনালোকক এটা কথা জনাই থলোঁ যে এইবিলাকো এটা টেকনিক আছে ধৰি লওক জানিব লাগিব মানে কি মাছে কি খায় কেনেকুৱা ধৰণৰ ডাঙৰ মাছ আছে সেইখিনি আপোনালোকে ষ্টাডি কৰি ল'ব লাগিব ব্ৰেডটো নিজে নিজে ঘৰত বনাই আনিব লাগিব নিজৰ ব্ৰেডটো বনাই আনিব লাগিব তেনেকৈ মানে টোপটো কথা কৈছে টোপটো বনাই আনিব সেইটো কি বুলি কয় ব্ৰেডটো নিজৰ মতে বনাই ল'ব টোপটো মানে নিজৰ মতে আপোনালোকে বনাই আনিব লাগিব ইয়াত নৰ্মেল ব্ৰেড আছে ব্ৰেডৰ গুড়ি আছে তাৰপৰা কৰ্ণ মকৈ গুড়ি এতিয়া কম্পিটিশ্যনৰ কাৰণে এনেকুৱাকৈ ফিট নিজে সেইটো আনিব পাৰিব নিজে বনাই আনিবলৈ পায়
আৰু এয়াই আছিল আজিৰ ভিডিঅ'। আপোনালোকে যদি চাই ভাল পালে ডেফিনেটলি বন্ধুবৰ্গক শ্বেয়াৰ কৰি দিব, আৰু এনেকৈ ধৰি লওক এগ্ৰ' টুৰিজম যিটো কৰিব লাগে সেই টুৰিজমৰ ছেক্টৰত আপোনালোকে আগবাঢ়ি যাব পাৰে, এনেকুৱা এনেকুৱা কিছুমান স্মল ষ্টেপ লৈ লৈ আপোনালোকে আগবাঢ়িব লাগিব। চ' কমেণ্ট এটা কৰি জনাব, ধন্যবাদ, থেংক ইউ।